আকাশবাণী গুৱাহাটী পৌৰাঞ্চলিক বাতৰি পঢ়িছে উৎপল কুমাৰ দাসে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, অসমকে ধৰি দেশৰ বিভিন্ন ৰাজ্যৰ বান পৰিস্থিতিৰ জোৰা মৰাৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাৰ পৰ্যালোচনা কৰাৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক, অহা 9 জুনত ৰাজ্যৰ মন্ত্ৰীসভাৰ ৰদ বদল কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, ৰেচন কাৰ্ডৰ সৈতে আধাৰ লিংক নকৰিলেও হিতাধিকাৰীয়ে খাদ্য সুৰক্ষাৰ চাউল লাভ কৰি থাকিব বুলি যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ প্ৰকাশ, বাঁহৰ উৎপাদন আৰু পৰিকল্পিত বহুল প্ৰয়োগৰ জৰিয়তে ৰাজ্যৰ অৰ্থনীতিৰ আমূল পৰিৱৰ্তন সাধন হোৱাৰ সম্ভাৱনা আছে বুলি উদ্যোগ বিভাগৰ সচিবৰ আশা প্ৰকাশ, আৰু আজি বিশ্ব চাইকেল দিৱস, দেশৰ বিভিন্ন স্থানৰ লগতে অসমতো চাইকেল সমদল। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কালি এখন উচ্চ পৰ্যায়ৰ বৈঠকত দেশৰ বিভিন্ন ৰাজ্যত বাৰিষাৰ সময়ছোৱাত বান পৰিস্থিতিৰ জোৰা মৰাৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাৰ পৰ্যালোচনা কৰে। তেওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনী আৰু ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে বান ক্ষতিগ্ৰস্ত অঞ্চলৰ বাবে গ্ৰহণ কৰা পদক্ষেপৰ বুজ লয়। তেওঁ দেশৰ বান সম্পৰ্কীয় সমস্যাসমূহ সমাধানৰ বাবে দীৰ্ঘকালীন বিস্তৃত আৰু সৰ্বাত্মক ব্যৱস্থা প্ৰণয়নৰ বাবে ল'বলগীয়া পদক্ষেপো পৰ্যালোচনা কৰে। বৈঠকত বানৰ সময়ছোৱাত হোৱা ক্ষয় ক্ষতি হ্ৰাস কৰাৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰা হয়। এই বৈঠকত গংগা আৰু ব্ৰহ্মপুত্ৰৰ বানত বিহাৰ, উত্তৰ প্ৰদেশ আৰু অসমত প্ৰতিবছৰে হোৱা ক্ষয় ক্ষতি সন্দৰ্ভত আলোচনা কৰা হয়। গৃহমন্ত্ৰীগৰাকীয়ে সংশ্লিষ্ট বিষয়াসকলক কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ অধীনৰ সংস্থাসমূহৰ সৈতে সমন্বয় ৰক্ষা কৰি কাম কৰি যাবলৈ আহ্বান জনায়। বানৰ সময়ছোৱাত জাননী আৰু সতৰ্কতা জাৰি কৰাৰ লগতে নদীসমূহৰ জলস্তৰ নিৰীক্ষণ কৰি থকা আৰু নৈ কাষৰীয়া অঞ্চলসমূহৰ জনসাধাৰণৰ সুৰক্ষাৰ বাবে আগতীয়া ব্যৱস্থা ল'বলৈ তেওঁ নিৰ্দেশ দিয়ে। শ্ৰীশ্বাহে NDRFক বানৰ আশংকা অধিক থকা ৰাজ্যসমূহত স্থানীয় পৰ্যায়ত সতৰ্কতা জাৰি কৰিবলৈ নিৰ্দেশ দিয়ে। বজ্ৰপাত সকিয়নি বাৰ্তা প্ৰেৰণ কৰা এপ দামিনী সকলো স্থানীয় ভাষাত সহজলভ্য কৰিবলৈ গৃহমন্ত্ৰীগৰাকীয়ে বিভাগীয় কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে। তেওঁ বতৰ বিজ্ঞান বিভাগ আৰু কেন্দ্ৰীয় জল আয়োগক আগতীয়া আৰু সঠিক জাননী দিয়াৰ বাবে ব্যৱস্থাসমূহ উন্নীত কৰিবলৈ পৰামৰ্শ দিয়ে। বৈঠকত বানে ক্ষতি কৰা শস্য, সম্পত্তি, জীৱিকা আৰু জীৱনক লৈ সন্মুখীন হোৱা জনতাৰ সমস্যা যাতে সহজে সমাধান কৰিব পৰা হয় সেই বিষয়টো আলোচনা কৰা হয়। অহা 9 জুনত ৰাজ্যৰ মন্ত্ৰীসভাৰ ৰদ বদল কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই কালি কাৰ্বি আংলঙৰ নিৰ্বাচনী প্ৰচাৰ সভাত ঘোষণা কৰিছে। মন্ত্ৰী পৰিষদৰ ৰদ বদল হলে ডিমা হাছাও, পশ্চিম কাৰ্বি আংলং বা কাৰ্বি আংলং জিলাৰ যিকোনো এজন বিধায়কে যে মন্ত্ৰী পৰিষদত স্থান পাব সেয়া নিশ্চিত হৈছে। মুখ্যমন্ত্ৰী ড০ শৰ্মাই অহা 8 জুনত হ'বলগীয়া কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ কেইবাখনো প্ৰচাৰ সভাত উপস্থিত থাকি কালি এই বিষয়ে প্ৰকাশ কৰে। আনহাতে মুখ্যমন্ত্ৰীগৰাকীয়ে কালি ধনশিৰি পৰিষদীয় সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকীৰ হৈ ধনশিৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত এখন জনসভাত ভাষণ দি কয় যে কাৰ্বি আংলঙৰ জনসাধাৰণ এতিয়া ধৰ্ণা ধৰ্মঘটৰ পৰিৱৰ্তে জনগোষ্ঠীয় সমন্বয়েৰে উন্নয়নৰ বাটত অগ্ৰসৰ হৈছে। তেওঁ কয় যে শান্তি, সম্প্ৰীতি, সমৃদ্ধি আৰু প্ৰগতিৰে অঞ্চলটোত বৰ্তমান বিশ্বাস, আস্থা আৰু সঁহাৰিৰ বাট গঢ়ি উঠিছে। অঞ্চলটোৰ শিক্ষা, স্বাস্থ্য, যোগাযোগ ব্যৱস্থাকে ধৰি বিভিন্ন দিশৰ বিকাশ আৰু উন্নয়নত গুৰুত্ব আৰোপ কৰা হ'ব বুলি তেওঁ প্ৰকাশ কৰে। আনহাতে হামৰেন, আমৰেং আৰু ছচেং পৰিষদীয় সমষ্টিত অৱতীৰ্ণ দলৰ প্ৰাৰ্থীসকলৰ হৈ হামৰেনত অনুষ্ঠিত এখন জনসভাতো মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকে। ইফালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কালি সিংহাসন পৰিষদীয় সমষ্টিৰ দলৰ প্ৰাৰ্থীগৰাকীৰ হৈ আয়োজিত নিৰ্বাচনী সভাত ভাষণ দিয়ে। CPI, ASDC, আম আদমী পাৰ্টীকে ধৰি অন্যান্য দল তথা নিৰ্দলীয় প্ৰাৰ্থীসকলেও বিভিন্ন ধৰণে ভোটদাতাৰ মাজত প্ৰচাৰ অব্যাহত ৰাখিছে। ৰেচন কাৰ্ডৰ সৈতে আধাৰ লিংক নকৰিলেও হিতাধিকাৰীয়ে খাদ্য সুৰক্ষাৰ চাউল লাভ কৰি থাকিব বুলি যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে প্ৰকাশ কৰিছে। খাদ্য সুৰক্ষাৰ বিনামূলীয়া চাউল লাভ কৰাৰ ক্ষেত্ৰত ৰেচন কাৰ্ডৰ সৈতে আধাৰ লিংক বাধ্যতামূলক কৰা বিষয়টোক লৈ সৃষ্টি হোৱা বিতৰ্কৰ ওৰ পেলাই কালি মন্ত্ৰী শ্ৰীদাসে কয় যে পৰিয়ালৰ কোনো এজন সদস্যৰ যদি আধাৰ কাৰ্ড আছে তাৰ জৰিয়তেও আন সদস্যসকলে বিনামূলীয়া চাউল লাভ কৰিব। একেদৰে কোনো পৰিয়ালৰ সদস্যই যদি আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিছে তেন্তে ইয়াৰ বাবে মোবাইল ফোনত অহা OTP দেখুৱায়ো চৰকাৰী চাউল লাভ কৰিব পাৰিব। উল্লেখযোগ্য যে ৰাজ্যৰ বহুসংখ্যক লোকৰ NRCত নাম নথকাৰ বাবে আধাৰ কাৰ্ড প্ৰস্তুত কৰাটো সম্ভৱ হৈ উঠা নাই। এই সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয় যে আধাৰ কাৰ্ড নথকা এনে লোকসকলেও খাদ্য সুৰক্ষাৰ চাউল নিয়মীয়াকৈ লাভ কৰি থাকিব। উল্লেখযোগ্য যে ৰেচন কাৰ্ডৰ সৈতে আধাৰ লিংক কৰাৰ বাবে চৰকাৰে 31 মে অন্তিম সময়সীমা ধাৰ্য কৰি দিছিল। এই সময়সীমা উকলি যোৱাৰ পাছতো বহু পৰিয়ালে ৰেচন কাৰ্ডৰ সৈতে আধাৰ লিংক কৰিব পৰা নাই।
সেয়েহে ৰেচন কাৰ্ডৰ সৈতে আধাৰ লিংকৰ সময়সীমা বৃদ্ধি কৰাৰ বিষয়ে চৰকাৰে চিন্তা চৰ্চা কৰি থকা বুলিও শ্ৰীদাসে সদৰি কৰিছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ কাইলৈ নিশা 8 বজাৰ দৃষ্টিপাত অনুষ্ঠানত হৰ ঘৰ দস্তক 2.0 শীৰ্ষক অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। অনুষ্ঠানত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ পৰিচালন সঞ্চালক ডঃ এম এছ লক্ষ্মীপ্ৰিয়া মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানটিৰ আঁত ধৰিব মানস প্ৰতিম শৰ্মাই। শ্ৰোতাসকলে অনুষ্ঠান চলি থকা সময়ত 03612661876 আৰু 2662325 নম্বৰলৈ ফোন কৰি পোনপটীয়াকৈ অংশ ল'ব পাৰিব। তিনিচুকীয়া জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত কালি জিলা উন্নয়ন আয়োগৰ এখন বৈঠক অনুষ্ঠিত হয়। উপায়ুক্ত নৰসিং পাৱাৰে সভাপতিত্ব কৰা বৈঠকত জিলাখনৰ সকলো উন্নয়নী বিভাগৰ মুৰববী বিষয়াসকল উপস্থিত থাকে। সভাত উপায়ুক্তগৰাকীয়ে সকলো বিভাগৰ অধীনত জিলাখনত ৰূপায়ণ হৈ থকা আঁচনিসমূহৰ অগ্ৰগতিৰ বুজ লয়। তেওঁ এই আঁচনিসমূহৰ কাম গুণগত মানৰ সৈতে কোনোধৰণৰ আপোচ নকৰিবলৈকো বিষয়াসকলক নিৰ্দেশ দিয়ে। তেওঁ লগতে খাদ্য আৰু অসামৰিক যোগান বিভাগক জিলাখনত ৰেচন কাৰ্ডৰ সৈতে আধাৰ নম্বৰ সংযোজনৰ কাম সম্পূৰ্ণ কৰিবলৈকো নিৰ্দেশ দিয়ে। তদুপৰি উপায়ুক্তগৰাকীয়ে কৃষি বিভাগক জিলাখনত পি এম কিষাণ নিধিৰ সৈতে আধাৰ নম্বৰৰ সংযোজনো শীঘ্ৰে সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়ে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত জিলাখনত ৰূপায়ণ হৈ থকা জলজীৱন মিছনৰ অগ্ৰগতিৰ বিষয়েও তেওঁ বুজ লয়। সকলো অংগনবাড়ী কেন্দ্ৰ তথা বিদ্যালয়ত খোৱাপানী সংযোগ আৰু বিজুলী সংযোগ নিশ্চিত কৰিবলৈকো তেওঁ নিৰ্দেশ দিয়ে। তদুপৰি ৰাজহ বিভাগৰ সৈতেও লেণ্ড বেংক সন্দৰ্ভত আলোচনা কৰাৰ লগতে উপায়ুক্তগৰাকীয়ে চৰকাৰী মাটিত অবৈধ বেদখল চিনাক্ত কৰিবলৈ চক্ৰ বিষয়াসকলক নিৰ্দেশ দিয়ে। তদুপৰি জিলাখনত যান বাহন আইন কঠোৰভাৱে বলবৎ কৰিবলৈ তথা বিভিন্ন অঞ্চলত আইন ভংগকাৰীৰ বিৰুদ্ধে তীব্ৰ অভিযান চলাবলৈকো উপায়ুক্তগৰাকীয়ে পৰিবহণ বিভাগক আহ্বান জনায়। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণীৰ গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। অসমলৈ বহিৰাজ্য তথা বহিৰ্দেশৰ উদ্যোগক আকৰ্ষিত কৰিব পৰাকৈ ৰাজ্য চৰকাৰে ন ন নীতি ৰূপায়ণ কৰিছে। ৰাজ্য চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগৰ সচিব ডঃ লক্ষ্মণন এছে আকাশবাণীৰ সৈতে হোৱা এটা সাক্ষাৎকাৰত এই কথা প্ৰকাশ কৰে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উদ্ধৃতিৰে তেওঁ লগতে কয় যে চৰকাৰে গ্ৰহণ কৰা এনে নীতিসমূহে উদ্যোগ জগতৰ প্ৰতি উল্লেখনীয় সমৰ্থন আগবঢ়াইছে। আকাশবাণীৰ সাপ্তাহিক অনুষ্ঠান নৰ্থ ইষ্ট ডায়েৰীত ভাগ লৈ তেওঁ এই কথা প্ৰকাশ কৰে। 1927 চনৰ ভাৰতীয় বনাঞ্চল আইনৰ সংশোধনীৰ প্ৰসংগত সচিবগৰাকীয়ে কয় যে ইয়াৰ জৰিয়তে বাঁহক গছৰ পৰিৱৰ্তে ঘাঁহৰ মৰ্যাদা দিয়াৰ ফলত এই উদ্ভিদবিধে ৰাজ্যখনৰ অৰ্থনীতিৰ আমূল পৰিৱৰ্তন সাধন কৰাৰ পথ প্ৰশস্ত হৈ পৰিল। সমগ্ৰ বিশ্বৰ বাঁহৰ ভিতৰত প্ৰায় 50% উৎপাদনযোগ্য বাঁহৰ প্ৰজাতি উত্তৰ পূৰ্বাঞ্চলত পোৱা যায় বুলি উল্লেখ কৰাৰ লগতে তেওঁ কয় যে কেৱল অসমতেই 2,30,00,000 টন বাঁহ মজুত থাকে। বাঁহৰ চাহিদা ক্ৰমান্বয়ে বৃদ্ধি পাইছে বুলি উল্লেখ কৰি তেওঁ লগতে ইয়াকো কয় যে ৰাজ্যখনত 60-80% পৰ্যন্ত বাঁহ অসংগঠিত খণ্ডত ব্যৱহাৰ হৈ আহিছে। মূল্য সংযোজিত ব্যৱস্থা অবিহনে হোৱা এনে ব্যৱহাৰৰ ফলত অধিক পৰিমাণে লাভৱান হোৱাৰ ৰাজ্যখনৰ অৰ্থনীতি বঞ্চিত হৈ ৰোৱা বুলি উল্লেখ কৰি তেওঁ কয় যে সম্প্ৰতি মূল্য সংযোজিত ব্যৱস্থাৰ জৰিয়তে এই ক্ষেত্ৰত উত্তৰণৰ হকে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এনে ব্যৱস্থাৰ সন্দৰ্ভত আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ বাৰ্তা সম্পাদক মানস প্ৰতিম শৰ্মাৰ প্ৰশ্নৰ উত্তৰত তেওঁ কয় যে বাঁহক জৈৱ ইন্ধনৰ উৎস হিচাপে ব্যৱহাৰ কৰাৰ উদ্দেশ্যে ইতিমধ্যে সুদূৰপ্ৰসাৰী পদক্ষেপ গ্ৰহণ কৰা হৈছে। বাঁহৰ পৰা ইথানল প্ৰস্তুত কৰাৰ এনে প্ৰয়াসৰ অংশ হিচাপে নুমলীগড় শোধনাগাৰে গ্ৰহণ কৰা আঁচনিৰ বিষয়ে উল্লেখ কৰি শ্ৰী লক্ষ্মণন এছে কয় যে ইয়াৰ ফলত প্ৰতি বছৰে প্ৰায় 500,000 মেট্ৰিক টন মানসম্পন্ন বাঁহৰ প্ৰয়োজন হ'ব। প্ৰায় 3,200 কোটি টকীয়া এই প্ৰকল্পৰ জৰিয়তে ক্ষুদ্ৰ খেতিয়কসকলৰ পৰা আৰম্ভ কৰি ভিন ভিন ক্ষেত্ৰত নিয়োগ তথা আৰ্থিক লাভৰ সম্ভাৱনা প্ৰচুৰ পৰিমাণে বৃদ্ধি পাব বুলিও তেওঁ আশা প্ৰকাশ কৰে। ৰাষ্ট্ৰীয় বাঁহ অভিযানৰ অধীনত ৰাজ্যিক বাঁহ উন্নয়ন প্ৰাধিকৰণৰ জৰিয়তে সোণাপুৰ আৰু কাকপথাৰকে ধৰি ৰাজ্যৰ ভালেমান ঠাইত ইতিমধ্যে পৰিকল্পিতভাৱে এনে উৎপাদনৰ আঁচনি ৰূপায়ণ কৰিবলৈ লোৱা হৈছে বুলি তেওঁ জানিবলৈ দিয়ে। একে সময়তে বিভিন্ন আচবাব হস্তশিল্পজাত সামগ্ৰী আদি উৎপাদনৰ কামত ব্যৱহাৰ কৰি বাঁহক ধন যোগান ধৰা শস্যৰ ৰূপ দিব পাৰি বুলিও তেওঁ মত প্ৰকাশ কৰে। আজি বিশ্ব চাইকেল দিৱস। কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়ামন্ত্ৰী অনুৰাগ সিং ঠাকুৰে আজি আজাদী কা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি বিশ্বজোৰা বিশ্ব চাইকেল দিৱসৰ কাৰ্যসূচী শুভাৰম্ভ কৰিব। নতুন দিল্লীৰ মেজৰ ধ্যানচান্দ ষ্টেডিয়ামত আজি মন্ত্ৰীগৰাকীয়ে 750 গৰাকী চাইকেল আৰোহীৰ সৈতে 7.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ অতিক্ৰম কৰিব। নেহৰু যুৱ কেন্দ্ৰৰ সংগঠনৰ উদ্যোগত দেশৰ 75টা স্থানত চাইকেল সমদল উলিওৱা হ'ব। এই দিৱস উপলক্ষে 1,29,000 যুৱ চাইকেল আৰোহীয়ে 9,68,000 কিলোমিটাৰতকৈও অধিক দূৰত্ব চাইকেলেৰে অতিক্ৰম কৰিব।
অসমতো নেহরু যুব কেন্দ্র সংগঠনে রাজ্যখনের 27খন জেলার লগতে গুৱাহাটীর দুটা স্থানত কেন্দ্রীয়ভাবে সাইকেল সমদলর আয়োজন করেছে। মহানগরীর কামাখ্যা গেট আর খানাপাড়ার পশু চিকিৎসা মহাবিদ্যালয় খেলপথারপা এই সমদল উলিওয়া হব। কামাখ্যা গেটেরপা উলিয়াবলগিয়া সমদলটো লতাহিল খেলপথারত থামরণি পড়ব। আনহাতে রাজ্যিক পর্যায়ের সমদলটো খানাপাড়ারপা বশিষ্ঠ চারিআলি হয়ে সরু সজাই এথলেটিক স্টেডিয়ামলৈ আহিব। উল্লেখযোগ্য যে যান বাহনের চলাচল নিয়ন্ত্রণ করে প্রদূষণমুক্ত পরিবেশ গড় দিয়ার বাবে সাইকেল চলার প্রতি জনসাধারণের মাজত সজাগতা সৃষ্টি করার উদ্দেশ্যে এই দিবস পালন করবলৈ লওয়া হয়েছে। এইবার দিবসের বিষয়বস্তু হল সাইকেল চলাওক, পৃথিবীক বচাওক। বৰপেটা জিলাৰ কেইবাগৰাকীও মহিলাই ৰাজ্য চৰকাৰৰ ৰেচম বিভাগৰ সহযোগত এৰি পলু পালন আৰু তাৰ পৰা লেটা উৎপাদনৰ কুটিৰ উদ্যোগ স্থাপনেৰে আত্মনিৰ্ভৰশীল হৈ উঠিছে। উল্লেখযোগ্য যে পশুপালন আৰু ইয়াৰ জৰিয়তে লেটা উৎপাদন এটা প্ৰচুৰ সম্ভাৱনাপূৰ্ণ কুটিৰ উদ্যোগ। সঠিক পৰিকল্পনা আৰু ৰেচম বিভাগৰ লগত সমন্বয় ৰক্ষা কৰি এই উদ্যোগ স্থাপনেৰে যথেষ্ট লাভৱান হ'ব পাৰি। ফ্রেঞ্চ ওপেন টেনিস প্রতিযোগিতার পুরুষের সিঙ্গলসর সেমিফাইনেলত আজি পঞ্চম বাছনির রাফেল নাডাল তৃতীয় বাছনির জার্মান খেলোয়ে আলেকজেন্ডার জেভারেভর মুখামুখি হব। দুইগী খেলোয়ে এই সেমিফাইনেলত জয়লাভ করে দেওবারে হবলগিয়া ফাইনেলত স্থান নিশ্চিত করার আপ্রাণ চেষ্টা চলাব। প্রতিযোগিতার বুধবারে অনুষ্ঠিত কোয়ার্টার ফাইনেলত নাডালে বিশ্বর শীর্ষস্থানের খেলোয়ে নোভাক জকোভিচক 6-2, 4-6, 6-2, 7-6 সেটত পরাস্ত করে। এই পর্যন্ত রাফেল নাডালে সর্বাধিক 13 বার ফ্রেঞ্চ ওপেন প্রতিযোগিতার চ্যাম্পিয়নের খিতাব দখল করেছে। খেলোয়াড়গৰাকী বিগত বর্ষত জকোভিচর হাতত সেমিফাইনেলত পরাস্ত হয়েছিল। উল্লেখযোগ্য যে নাডালে চলিত বর্ষের অস্ট্রেলিয়ান ওপেন টেনিস প্রতিযোগিতাত চ্যাম্পিয়নের সম্মান লাভ করেছে। হরিয়ানাত কাইলৈৰ পৰা 2021 বর্ষের খেলো ইন্ডিয়া ইউথ গেমস আরম্ভ হব আর 13 জুনত ইয়ার অন্ত পড়ব। ইয়ার বাবে রাজ্যখানে সকলো প্রস্তুতি সম্পূর্ণ করে তুলিছে। এই ক্রীড়া মহোৎসবের চতুর্থ সংস্করণের পূর্বে হরিয়ানার মুখ্যমন্ত্রী মনোহর লালে কালি চণ্ডীগড়ত সংবাদ মাধ্যমের সঙ্গে হওয়া কথা বতরাত কয় যে এই ক্রীড়া মহোৎসবের উদ্বোধনী অনুষ্ঠানত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে মুখ্য অতিথি হিসাবে অংশগ্রহণ করব। এতিয়া আজি গুৱাহাটীৰ পৰা প্রকাশিত দৈনিক বাতৰি কাকতৰ প্রথম পৃষ্ঠার বাতৰি চমু অবলোকন আগবঢ়াইছে মৰমী কাশ্যপে। অহা 9 জুনত ৰাজ্যৰ মন্ত্ৰীসভাৰ ৰদবদল হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰাৰ বাতৰিটো আজি প্ৰকাশিত বাতৰি কাকতসমূহে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দিশপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত মালয়বাৰী গাঁৱৰ কৃষকসকলে বৈজ্ঞানিক পদ্ধতিৰে খেতি কৰি অসমৰ ভিতৰতে আত্মনিৰ্ভৰশীল গাঁৱৰ নিদৰ্শন দাঙি ধৰাৰ বাতৰিটো দৈনিক অসম কাকতখনে 6 মাহত 20 কোটিৰ বড়োধান বিক্ৰী মালয়বাৰীবাসীৰ এই শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি প্ৰকাশ কৰিছে। ধুবুৰীত আৰক্ষী বিভাগে গোমাফিয়া নজৰুলৰ 1 কোটি টকাৰ সম্পত্তি আৰু বেংক একাউণ্ট জব্দ কৰাৰ বাতৰি নিয়মীয়া বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে শীঘ্ৰেই উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ পাঠদান আৰম্ভ কৰিবলৈ শিক্ষানুষ্ঠানসমূহলৈ জৰুৰী নিৰ্দেশ দিয়াৰ বাতৰি অসমীয়া খবৰ কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। ৰাজ্যত বান পৰিস্থিতি উন্নত হোৱাৰ বাতৰি দি আছাম ট্ৰিবিউন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। সদ্যসমাপ্ত এক্ট ইষ্ট সন্মিলনত এগৰাকী বিদেশী প্ৰতিনিধিক দুৰ্ব্যৱহাৰ কৰাৰ বাবে এ চি এছ বিষয়া বাৰ্বী হাজৰিকাক নিলম্বন কৰাৰ বাতৰি আমাৰ অসম দৈনিক জনমভূমি আদি কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। উত্তৰ পূবৰ বাবে 90% ৰাজসাহায্যৰে কেন্দ্ৰীয় চৰকাৰে আৰ্থিক সাহায্য আগবঢ়োৱাৰ বাতৰি অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। 2030 চনৰ ভিতৰত বিদ্যুৎ উৎপাদনত স্বাৱলম্বী হ'ব অসম, এই শিৰোনামেৰে বাতৰি এটা দৈনিক জনমভূমি কাকতে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে অচিৰে বলবৎ হ'ব কঠোৰ জনসংখ্যা আইন, মুখ্যমন্ত্ৰীৰ বান সাহায্য পুঁজিলৈ বলিউডৰ জনপ্ৰিয় পৰিচালক ৰোহিত শেট্টীৰ 50 লাখ টকাৰ সাহায্য, পূৰ্বোত্তৰত মৌচুমী প্ৰৱেশ, অসম মেঘালয়ত প্ৰবল বৃষ্টিপাতৰ আগজাননী ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ। অসমকে ধৰি দেশৰ বিভিন্ন ৰাজ্যৰ বান পৰিস্থিতিৰ জোৰা মৰাৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাৰ পৰ্যালোচনা কৰাৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক, অহা 9 জুনত ৰাজ্যৰ মন্ত্ৰীসভাৰ ৰদবদল কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, ৰেচন কাৰ্ডৰ সৈতে আধাৰ লিংক নকৰিলেও হিতাধিকাৰীয়ে খাদ্য সুৰক্ষাৰ চাউল লাভ কৰি থাকিব বুলি যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ প্ৰকাশ, বাঁহৰ উৎপাদন আৰু পৰিকল্পিত বহুল প্ৰয়োগৰ জৰিয়তে ৰাজ্যৰ অৰ্থনীতিৰ আমূল পৰিৱৰ্তন সাধন হোৱাৰ সম্ভাৱনা আছে বুলি উদ্যোগ বিভাগৰ সচিবৰ আশা প্ৰকাশ, আৰু আজি বিশ্ব চাইকেল দিবস, দেশৰ বিভিন্ন স্থানৰ লগতে অসমতো চাইকেল সমদল। আমাৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।